পানী অকণ খাই লওঁ পাই বৰ গৰম লাগিছে Oh no! কি হয় আকৌ পানী খাবলৈ লৈছিলো মই এতিয়া কি ওলালে অ' মাই গড পানী নাই দেখোন মানুহে ওলাইছে গৰম লাগিছে কেলে গৰম লাগিলে গাইজ প্ৰেংক মানে এইটো প্ৰেংক চলিছিলে দেই ফ্ৰিজটো চাফা কৰি আছিলো তাৰ পাছত বেটাই আহি কি কৰিলা সোমাই চালো সদায় কয় বোলে সোমাই চাম বোলে ঠাণ্ডা লাগে নেকি কিন্তু কাৰেণ্ট নাই বাৰু কাৰেণ্ট নাই এয়া কাৰেণ্ট দিয়া নাই ফ্ৰিজটো পুৰা চাফা কৰি আছিলে গোটেই পানী পৰি আছে তলত দেখিছে নহয় এয়া পুৰা গোটেইখন চাফা কৰি চাওঁচোন কেনেকুৱা লাগে বোলে এচি ৰুমত মানুহে যে সোমাই থাকে আমাৰ ফ্ৰিজটোতে সোমালে দেখোন হয় বোলে বোলে এই নাই গৰম হ'ব তাৰপাছত এয়া দেখিছে নহয় এতিয়া চাফা কৰি হৈ গ'ল আৰু বস্তুবিলাক আছে আৰু এইবোৰ ধুই মেলি থৈ দিছো তাৰপৰা এইবোৰ লগাব লাগিব দেখাই আছো ফাইনেলি চাফা কৰি হৈ গ'ল আমাৰ ফ্ৰিজটো আৰু এইয়া চব কি সুন্দৰ ধুনীয়া হৈ গ'ল আৰু এনেকুৱা লেতেৰা হৈ আছিলে মানে কি কম মানে বহুত দিন চাফা কৰা নাছিলো গৰম যি পৰিছে কিনো চাফা কৰিম সেইকাৰণে আৰু আপোনালোকে জনাবচোন ইয়াত যদি সঁচাকৈ মানুহ এজন সোমাই থাকে কোনোবা মানে জীয়াই থাকিব নাথাকে বাৰু জনাবচোন অকণমান দেই মানে নাজানো সেই কথাষাৰ আপোনালোকে অকণমান জনাই দিব ভাল লাগিব গম পাম তেতিয়া মানে বেটাই কৈ থাকক মই বোলে ইয়াতে সোমাই থাকোঁ ইমান গৰম পৰে বুলি মই নালাগে মই এনেকৈ কওঁ কিন্তু মই নিদিওঁ কিন্তু মই নাজানো যে এখন ঠেলিব পাৰিম আজি বেটাই ঠেলি চালে কিন্তু দৰ্জাখন ভিতৰত সোমাই খোল খাইছে বোলে যদি মানে জীয়াই থাকিবলৈ চান্স থাকে নাথাকে আপোনালোকে যদি জানে কমেণ্ট বক্সত লিখিব দেই আৰু এয়া ফাইনেলি হৈ গ'ল ৰেডি আমাৰ ফ্ৰিজ আৰু এয়া কি হয় আৰু ইয়াৰ আইচত মানে কি আছে দেখিছেনে এয়া বৰফ আৰু বৰফ আছে আৰু এইপিনে আছে কি পানী মানে বৰফ কৰি থৈছে আমাৰ কুলাৰত দিব লাগিব যিহেতু আৰু এইপিনে চিকেন হয় আৰু এই পিনে আহি গ'ল আমাৰ দালি ভৰাই থৈ দিছো আৰু বাই বাই